মোৰ মগতো কাম নকিয়া হৈছে মই জীয়াই থাকিলো শান্তি নাপাওঁ মই মোৰ লোৱাটো কাৰণে মই ইমান কষ্ট কৰিম আমি কি কৈ কৈছো বিশেষকৈ আমাৰ নামদঙীয়া গাঁৱৰ সমাজৰ যি ধৰা বন্ধা নীতি নিয়ম বান্ধিলে তাৰ পৰা আমি অনুভৱ কৰিছোঁ অহা প্ৰজন্মই কি বাৰ্তা পাইছে আমি নাজানো কিন্তু তেনেকুৱা হ'ব নালাগিছিল আজি এগৰাকী সহায় ব্যক্তিৰ পত্নী অকাল মৃত্যু হৈছে কোনোবা অকস্মাতে তেখেতৰ জুই লাগিছিল বুলি আমি কোৱা শুনিছিলোঁ কিন্তু বিশেষ ঘটনাত নাপাওঁ কিন্তু ডিব্ৰুগড়ত আজি প্ৰায় এমাহেই হ'ল আৰু যোৱা কালি সাতটা বজাত ঢুকালে বুলি কোৱা শুনিছোঁ যি কি নহওক তেখেত যেনেদৰে হৈছিলে যি হৈছিলে বাৰু দুখ হৈছিলে কিন্তু আজি এই অন্তিম সৎকাৰ সময়ত আমাৰ গাঁৱৰ ৰাইজ হয়তো এক সহযোগ কৰিব লাগিছিল মানৱীয়তা খাতিৰত মানুহৰ জ্ঞান বিবেকৰ দ্বাৰাই এই কথাখিনি বুজিব লাগিছিল উঠি অহা প্ৰজন্ময়াৰ পৰা কি বাৰ্তা পাইছে আমি নাজানো কিন্তু বৰ দুখৰ কথা নামডঙীয়া গাঁৱৰ সমূহ ৰাইজ ইয়াত সহযোগ নকৰিলে আজি চাৰি পাঁচজনমান ব্যক্তিয়ে আঁতৰৰ পৰা আহি এই কামটো কৰিছে বহুত পৰিতাপৰ কথা আমি বৰ দুখ পাইছোঁ